অসমত বিরোধী কোন অপজিশন কোন আছে ইউডিএফ আছে দেৱব্ৰত শইকীয়া অসম বিধানসভাৰ বিরোধী দলৰ দেলপতি দিল্লী দখলৰ কুচকাৱাজ নহয় বিরোধীৰ মৰ্যাদা দখলৰ যুঁজহে চলিছে অসমত 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে বিজেপি ইতিমধ্যে প্ৰস্তুত কৰিছে ৰণকৌশল সেই সময়তে অসমত কংগ্ৰেছ এআইডিএফৰ মুখ চুপতি বিরোধীৰ মৰ্যাদাক লৈহে অপজিশন কোন আছে ইউডিএফ আছে দেৱব্ৰত শইকীয়া অসম বিধানসভাৰ বিরোধী দলৰ দেলপতি কংগ্ৰেছ এআইডিএফে নিজকে বিরোধীৰ আসনত বহাৰ যোগ্যতা দাবী কৰিছে ঠিকেই কিন্তু বিগত ৰাজ্যসভা আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনত দল দুটাৰ একাংশ বিধায়কে শাসক পক্ষক সহায় কৰাটো সৰ্বজনবিদিত তাৰ পৰাই স্পষ্ট হয় অসমত প্ৰকৃততে বিরোধী কোন ইয়াৰ পাছতো অতি নিৰ্লজ্জভাৱে দুয়োটা দলে নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ সাংবাদিকৰ কেমেৰা দেখিলেই দাবী কৰে প্ৰধান বিৰোধী দল বুলি কামে কাজে প্ৰমাণ হোৱাকৈ বিৰোধীৰ কোনো ভূমিকাই পালন নকৰা কংগ্ৰেছৰ দাবী সাংবিধানিকভাৱে আমিহে ৰাজ্যৰ প্ৰধান বিৰোধী দল বিধায়িনী দলৰ বিৰোধী নেতাজন কোন দেৱব্ৰত শইকীয়া কেৱল কংগ্ৰেছ বিধায়িনী দলৰ নেতা নহয় দেৱব্ৰত শইকীয়া অসম বিধানসভাৰ বিৰোধী দলৰ দেলপতি অৰ্থাৎ প্ৰধান বিৰোধী দল কংগ্ৰেছ দল এ পি চি চিৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰৰ দাবী শুনি জাঙুৰ খাই উঠিল এ আই ডি এফ বিৰোধীৰ ভূমিকা পালন কৰিব পৰাকৈ এ আই ডি এফতকৈ শক্তি কম কংগ্ৰেছৰ ৰাজ্যসভা আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনেই ইয়াৰ চলন্ত উদাহৰণ আজি অসমত কংগ্ৰেছৰ শক্তি আমাতকৈ দুৰ্বল আমি 15 বিধায়ক ইনটেক্ট আছো কংগ্ৰেছে ক'ব পাৰিব নেকি বুকুত হাত দি যে তেখেতসকলৰ 15 ইনটেক্ট আছে তেখেতসকলৰ হাতত অপজিশ্যন কোন আছে ইউ ডি এফ আছে অসমত অপজিশ্যন তো কংগ্ৰেছৰ বিজেপিৰ লগতে লিংক লাং গতিকে অপজিশ্যন আমি ইউ ডি এফ আছো চি পি এমৰ এজন এম এল এ আছে ইণ্ডিপেণ্ডেণ্ট এজন এম এল এ আছে অখিল গগৈ ডাঙৰীয়া এইখিনিক আপুনি অপজিশ্যন ক'ব পাৰে বাকী কংগ্ৰেছ তো বিজেপিৰ লগত সদায় মিলিয়ে থাকে গণতান্ত্ৰিক দেশত বিৰোধীৰ ভূমিকা অপৰিসীম যদিও অসম মুলুকত বিৰোধী কোন তাক লৈ দুয়োটা দলৰ মাজত আৰম্ভ হোৱা যুক্তিতৰ্ক সঁচাকৈ দুৰ্ভাগ্যজনক ভিডিঅ' জাৰ্ণেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট এন ডি 24 আপুনি চাই আছে এন ডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।